হেল্ল' এভৰিৱান ৱেলকাম টু ইলাৰ্নেছ আছাম আজি আমি ক্লাছ টুৱেলভৰ লিং নামৰ পাতৃৰ পাৰ্ট ফ'ৰৰ ব্যাখ্যা আগবঢ়াম ইতিমধ্যে আমি পাৰ্ট ওৱান পাৰ্ট টু এণ্ড পাৰ্ট থ্ৰীত ছামটাইমছ আই ফাইণ্ড এ ৰূপি ইন দ্য গাৰ্বেজ নামৰ ষ্ট'ৰীটোৰ ব্যাখ্যা আগবঢ়াইছিলোঁ আৰু আজি এই ষ্টৰিটোত আমি আই ৱান টু ড্ৰাইভ এ কাৰ নামৰ ষ্টৰীটোৰ ব্যাখ্যা আগবঢ়াম গতিকে পলম নকৰি আৰম্ভ কৰোঁ আহা মুকেশ ইনচিষ্টন বিয়িং হিজ অ'ন মাষ্টাৰ আই উইল বি এ মটৰ মেকানিক হি এনাউন্সেছ মুকেশে নিজে নিজৰ মালিক হোৱাত গুৰুত্ব দিয়ে তাৰ ইনচি সি মুকেশ ইনচিষ্টন মানে মুকেশে এইটো কথা লাগিছে যে সি নিজে নিজৰ মালিক হ'ব আৰু সি কৈছে যে সি এজন মটৰ মেকানিক হ'ব ডু ইউ ন' এনিথিং এবাউট কাৰ্ছ আই আস্ক মই সুধিছিলোঁ যে তুমি গাড়ীৰ বিষয়ে জানা নে আই উইল লার্ন টু এ কার হি আনসার্স লুকিং স্ট্রেইট ইন টু মাই আইজ সি মোর চকুত সিধা সিধি চাই উত্তর দিছিল যে মই গাড়ী চলাবলৈ শিকিম হিজ ড্রিম লুমস লাইক এ মাইরেজ এমিজড দ্য ডাস্ট অফ স্ট্রিটস দ্যাট ফিলস হিজ টাউন ফিরোজাবাদ ফেমাস ফর ইটস বেঙ্গলস তার এই সপনটা তার এই গাড়ি মেকানিক হওয়ার সপনটা মৰিচিকাৰ দৰে ওলমি আছিল ক'ত ওলমি আছিল এই ফিৰুজাবাদ নামৰ চহৰখনৰ ৰাস্তাৰ ধূলিবোৰৰ মাজত আৰু যিখন ফিৰোজাবাদ বেংগলছৰ কাৰণে বিখ্যাত খাৰু বনোৱাৰ কাৰণে বিখ্যাত চিচাৰ খাৰু বা আইনা গ্লাছৰ খাৰু বনোৱাৰ কাৰণে বিখ্যাত এভৰি আদাৰ ফেমিলি ইন ফিৰোজাবাদ ইজ এংগেজড ইন মেকিং বেংগলছ ফিৰোজাবাদৰ প্ৰতি দ্বিতীয়টো পৰিয়ালেই বেংগল মেকিঙত লগত জড়িত ইট ইজ দ্য চেণ্টাৰ অৱ ইণ্ডিয়াজ গ্লাছ ব্ৰয়িং ইণ্ডাষ্ট্ৰী হুৱেৰ ফেমিলিজ হেভ স্পেন জেনেৰেশ্যনছ ৱৰ্কিং এৰাউণ্ড ফাৰ্নেচিছ ৱেলডিং গ্লাছ মেকিং বেংগলছ ফৰ অল দ্য ৱমেন ইন দ্য লেণ্ড ইট চিমছ ফিৰোজাবাদ হৈছে ভাৰতৰ গ্লাছ ব্ৰয়িং ইণ্ডাষ্ট্ৰীৰ কেন্দ্ৰবিন্দু বা এই গ্লাছৰ কাম কৰা ইণ্ডাষ্ট্ৰীৰ কেন্দ্ৰবিন্দু আৰু ইয়াৰ পৰিয়ালবোৰে প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি তেওঁলোকে সেই গ্লাছ গলোৱা সেই ফাৰ্নেছবিলাক ফাৰ্নেছ মানে জুইশাল সেই জুইশালবিলাকৰ কাষতে কটাইছে ৱেলডিং গ্লাছ সেই গ্লাছবিলাক জোৰা লগাইছে মেকিং বেংগলছ ফৰ অল দ্য ওমেন ইন দ্য লেণ্ড ইট চিমছ আৰু এনেকুৱা লাগে যেন গোটেই ভাৰতৰ সকলোবিলাক খাৰুৱে ফিৰোজাবাদতেই বনোৱা হৈছে next figure mukesh's family is among them none of them know that it is illegal for children like him to work in the glass furnaces with high temperatures in dingy cells without air and light that the law if enforced could get him and all those 20000 children out of the hot, hot furnaces where they slog their daylight hours after losing the brightness of their eyes মুকেশ ফেমিলি ইজ এমং দেম মুকেশ্বৰ পৰিয়ালটো তেনেকুৱা এটা গ্লাছ ইণ্ডাষ্ট্ৰীৰ লগত গ্লাছ ব্লয়িং ইণ্ডাষ্ট্ৰীৰ লগত বা খাৰু বনোৱা ইণ্ডাষ্ট্ৰীৰ লগত জড়িত এটা পৰিয়াল নান অফ দেম ন' ডেট ইট ইজ ইলিগেল ফৰ চিলড্ৰেন লাইক হিম টু ৱৰ্ক ইন দ্য গ্লাছ ফাৰনেচিছ উইথ হাই টেম্পেৰেচাৰছ তেওঁলোকৰ কোনেও নাজানে যে মুকেশ্বৰ দৰে সৰু ল'ৰা ছোৱালীবিলাকে ইমান হাই ইমান হাই টেম্পেৰেচাৰত থকা বা ইমান অতিমাত্ৰা উত্তপ্ত সেই গ্লাছৰ যোনবিলাক জুইশাল আছে গ্লাছ গলোৱা যিবিলাক জুইশাল আছে তাত কাম কৰাটো যে এটা ইলিগেল কাম যে এটা বে আইনী কাম সেইটো তেওঁলোকৰ কোনেও নাজানে ইন ডিনজি চেলচ উইদাউট এয়াৰ এণ্ড লাইট সেইবিলাক হৈছে কিছুমান বন্ধ কোঠা যিবিলাকত কোনো পোহৰৰ ব্যৱস্থা নাই কোনো হাৱা বায়ুৰ চলাচল নাই ডেট দ্য ল ইফ এনফৰ্ছ কুড গেট হিম এণ্ড অল দ'জ টুৱেণ্টি থাউজেণ্ড চিলড্ৰেন আউট অফ দ্য হট ফাৰনেচেছ হুৱেৰ ডিজ লক দে লাইট আৱাৰছ আৰু যদি ল তাত প্ৰয়োগ হয় ইফ এনফ'ৰ্ছ তাত যদি কেনেবাকৈ লৰ প্ৰয়োগ হয় তেতিয়াহ'লে মুকেশ বা তেওঁৰ দৰে বিছ হেজাৰমান ল'ৰা ছোৱালীক সেই গৰম জুইশালবিলাকৰ পৰা আঁতৰ কৰি আনিব পৰা যাব য'ত সেই ল'ৰা ছোৱালীবিলাকে তেওঁলোকৰ দিনৰ দিনৰ সময়বিলাক অতিবাহিত কৰিছিল মানে ল'ৰা ছোৱালীবিলাকে সেই হটফাৰ্নেছবিলাকত কাম কৰিছিল সেই গ্লাছ গলোৱা জুইশালবিলাকত কাম কৰিছিল আৰু যদি কিবা কাৰণে ল তাত প্ৰয়োগ হয় তেতিয়াহ'লে সেই প্ৰায় বিছ হেজাৰমান ল'ৰা ছোৱালীক তাৰ পৰা উদ্ধাৰ কৰিব পৰা যাব আৰু সেই ল'ৰা ছোৱালীবিলাকে তেওঁলোকৰ বেছিভাগ সময় বা দিনৰ দিনটোৰ দি দিনৰ সময়খিনি সেই গৰম উত্তপ্ত জুইশালৰ কাষতে কটাই দিয়ে মুকেশ আইভ বিম এজ হি ভলণ্টিয়াৰ্ছ টু টেক মি হোম হুইচ ই প্ৰাউডলি চেইজ ইজ বিং ৰিবিল্ড মুকেশৰ চকু উজ্বলি উঠিছিল যেতিয়া সি মোক তাৰ ঘৰলৈ ছয় ইচ্ছাৰে লৈ গৈছিল ভলণ্টিয়াৰ্ছ মানে ছয় ইচ্ছাৰে লৈ গৈছিল আৰু সেই ঘৰটোৰ কথা সি অতি গৌৰৱেৰে কৈছিল যে সেইটো পুনৰ নাম নিৰ্মাণ কৰা হৈছে ৰিবিল্ড পুনৰ নিৰ্মাণ কৰা হৈছে উই ৱাক ডাউন টিংকিং লেন্স চক টুইট গাৰ্বেজ পাছ হোমছ ডেট ৰিমেইন হভেলছ উইথ ক্ৰামলিং ৱালছ উভলি ড'ৰ্ছ ন' উইণ্ড'জ ক্ৰাউডেড উইথ ফেমিলিজ অফ হিউমেনছ এণ্ড এনিমেলছ কোইজ একজিষ্টিং ইন এ প্ৰিমিভেল ষ্টেট উই ৱাক ডাউন ষ্টিংকিং লেন্স আমি কিছুমান দুৰ্গন্ধময় ৰাস্তাইদি পাৰ হৈ গৈছিলোঁ ষ্টিংকিং লেন্স দুৰ্গন্ধময় ৰাস্তাইদি পাৰ হৈ গৈছিলোঁ চক টুইথ গাৰ্বেজ যিবিলাক জাবৰৰ দমে জাবৰৰ দমডম ৰাস্তাৰ কাষত পৰি আছিল এনেকুৱা এটা ৰাস্তাইদি গৈছিলোঁ যিটো দুৰ্গন্ধ আছিল আৰু জাবৰৰ দম দুই কাষে পৰি আছিল পাষ্ট হোমছ ডেট ৰিমেইন হভেলছ উইথ ক্ৰামলিং ৱালছ আৰু এনেকুৱা কিছুমান ঘৰৰ কাষেদি পাৰ হৈ গৈছিলোঁ যিবিলাক একেবাৰে জৰাজীৰ্ণ অৱস্থাত আছে আৰু তাৰ ৱালবিলাকো জহি খহি গৈছে উব্লিড'ৰ্ছ দৰ্জাবিলাক হৈছে বৰ টাইট নহয় দৰ্জাবিলাক বৰ হোলোক মানে এনেকুৱা টাইপৰ দৰ্জা যে তাত মানে কোনো দৰ্জাবিলাক ভালৈ লগাব নোৱাৰি তেনেকুৱা ধৰণৰ দৰ্জা বৰ এটা চিকিঅ'ৰ্ড নহয় ন' উইণ্ড'জ আৰু তাত কোনো খিৰিকী নাই ঘৰবিলাকত ক্ৰাউডেড উইথ ফেমিলিজ অব হিউমেনছ এণ্ড এনিমেলছ ক' একজিষ্টিংছ ইন এ ক' একজিষ্টিং ইন এ প্ৰিমিভেল ষ্টেট আৰু তাত ঘৰবিলাকত মানুহ আৰু জীৱ জন্তুৱে একেলগে সহবাস কৰিছিল আৰু ভৰি আছিল ক্ৰাউডেড হৈ আছিল ভৰি আছিল কিহে ভৰি আছিল ঘৰবিলাক মানুহ আৰু জীৱ জন্তুৱে যিবিলাকে ক' একজিষ্ট কৰিছিল একেলগে বসবাস কৰিছিল ই নে প্ৰিমিভিয়েল ষ্টেট এটা আদিম যুগৰ অৱস্থাৰ দৰে যেনেকৈ আদিম যুগত মানুহ জীৱ জন্তু একেলগে একে ঠাইতে আছিল ঠিক সেইধৰণে সেই ঘৰবিলাকতো আদিম যুগৰ দৰেই মানুহৰ জীৱ জন্তুৱে সহবাস কৰিছিল সি ষ্টপ্ছেট দ্য ড'ৰ অফ ৱাট হাউচ বেংকছ এই উবলি আইৰণ দৰ উইথ ইজ ফুট এণ্ড পুচেছ ইট অপেন সি তেনেকুৱা এটা সৰু তেনেকুৱা এখন দৰ্জাৰ ওচৰতে ৰ'ল তেনেকুৱা এটা ঘৰৰ দৰ্জাৰ ওচৰতে ৰ'ল আৰু তাৰ ভৰিৰে এখন লোহাৰৰ দৰ্জা এখন লোহাৰে বনোৱা দৰ্জা বা টিঙেৰে বনোৱা দৰ্জা ভৰিয়ে লাহেকৈ ঠেলা মাৰি সোমাই গ'ল আৰু খুলি দিলে পুচেছ ইট অ'পেন খুলি দিলে মানে কি কৰিলে এখন টিঙৰ বা লোহারে বনোৱা এখন দৰ্জা ভৰিয়ে তাৰ এটা ঠেলা এটা মাৰি খুলি দিলে উই এন্টার এ হাফ বিল চেক আমি এটা আধা বনোৱা ঘৰৰ ভিতৰত সোমাই পৰিলোঁ ইন ওৱান পাৰ্ট অফ ইট থেজ উইথ ডেড গ্ৰাছ ইজ এ ফায়ার ষ্টভ স্টোভ অভার হুইচ সিডস এ লাৰ্জ ভেসেল অফ চিজলিং পিনাশ লিভস আৰু ঘৰটোৰ এফালে আসিল খেসা থেজ উইথ ডেড গ্ৰাছ মানে ঘৰটোৰ এটা চাইডে আছিল মৰা ঘাঁহৰে চোৱা কিছুমান ইজ এ ফায়াৰউড ষ্ট'ভ আৰু এটা খৰিৰ ষ্ট'ভ আছিল খৰিৰ এটা জুইশাল আছিল অভাৰ হুইচ ইটছ এ লাৰ্জ ভেচেল অফ চিজলিং স্পিনাছ লিভ আৰু সেই জুইশালটোৰ ওপৰতেই বা জুহালখনৰ ওপৰতেই এটা ডাঙৰ পাত্ৰত এটা ডাঙৰ লাৰ্জ ভেচেল এটাত ডাঙৰ পাত্ৰ এটাত কিছুমান উতলি থকা স্পিনাছ লিভছ আছিল মানে পালেং পাত আছিল পালেং পাত জ্বলি আছিল অন দ্য গ্রাউন্ড ইন এ লার্জ এলুমিনিয়াম ইন লার্জ এলুমিনিয়াম প্লেটার্স আর মোর সফট ভেজিটেবলস আর মাটিত ডর ড এলুমিনিয়ামর পাত্র কিছুানত আরো কিছু কাটি থা পাচলি আস্ট ভেজিটেবলস কাটি থা পাচলি এ ফ্রেইল ওমেন ফ্রেইল ইয়ং ওমেন ইজ কুকিং দ্য ইভিনিং মিল ফর দ্য হোল ফেমিলি এগাকি দুর্বল ঘৰখনৰ কারণে আবেলি খাদ্য আছিল প্ৰস্তুত প্রস্তুত আছিল আসু আইজ ফিল্ড উইথ স্মোক সি স্মাইলস তাই চকুত ধৰিছিল কিন্তু তাই হাঁহিছিল শি ইজ দ্য ওয়াইফ অফ মুকেশ এলডার ব্ৰাদাৰ তাই হৈছে মুকেশৰ ককায়েকৰ ঘৈণীয়েক নট মাছ ওল্ডার ইন ইয়ার্স শি হ্যাজ বিগান টু কামান রেসপেক্টেস দ্য বহু দ্য ডাটাৰ ইন ল অফ দ্য হাউস অলরেডি ইন চার্জ অফ থ্ৰী মেন হাৰ হাজবেণ্ড মুকেশ এণ্ড দেৰ ফাদাৰ তেওঁৰ বয়স বেছি নহয় নট মাছ অল্ডাৰ ইন ইয়াৰ্ছ তেওঁৰ বয়সত বেছি হোৱা নাই কিন্তু তেওঁ ইতিমধ্যে ঘৰখনৰ বহুৰ সন্মান পাইছে বোৱাৰীৰ সন্মান পাইছে বা ডাটাৰ ইন ল অফ দ্য হাউচ ঘৰখনৰ বোৱাৰী বহু বা ডাটাৰ ইন ল একেই হয় অলৰেডি ইন চাৰ্জ অফ থ্ৰীমেন তেওঁ ইতিমধ্যে তিনিজন মানুহৰ দায়িত্ব লৈছে হাৰ হাজবেণ্ড মুকেশ এণ্ড দেয়াৰ ফাদাৰ কাৰ কাৰ নিজৰ গিৰিয়েকৰ তাৰমানে মুকেশৰ ককায়েকৰ দায়িত্বত আছে মুকেশ আৰু তেওঁলোকৰ দেউতাকৰ ৱেন দ্য অল্ডাৰ মেন এণ্টাৰ চি জেণ্টলি উইড্ৰ'চ বিহাইণ্ড দ্য ব্লক এণ্ড ৱাল এণ্ড ব্ৰিংকছ আৰ ভেইল ক্ল'জাৰ টু হাৰ ফেচ আৰু যেতিয়া ঘৰটোত কোনোবা বয়সত ডাঙৰ মানুহ ঘৰটোত প্ৰৱেশ কৰে তেতিয়া তেওঁ লাহেকৈ সেই ভগা ৱালৰ পিছফালে যায় আৰু তেওঁৰ সেই উৰণিখন মুখখনৰ ফালে টানি আনে বা মুখখন ঢাকি দিয়ে এজ কাষ্টম ডিমাণ্ডছ ডটাৰ ডটাৰছ ইন ল মাষ্ট ভেইল দেয়াৰ ফেচেছ বিফৰ মেইল এল্ডাৰছ আৰু পৰম্পৰাই যেনেকৈ বিচাৰে পৰম্পৰা মতে কি কৰিব লাগে যে তেওঁলোকতকৈ বয়সত ডাঙৰ পুৰুষবিলাকৰ ওচৰত তেওঁলোকে তেওঁলোকৰ মুখখন ঢাকি ৰাখিব লাগে মুখখন উৰণ এৰি ঢাকি ৰাখিব লাগে ইন দিছ কেছ দ্য এল্ডাৰ ইজ এন ইম্পাৰিজ বেংগল মেকাৰ আৰু এই ক্ষেত্ৰত সেই বয়সত ডাঙৰ মানুহজন হৈছে এজন অতি দুখীয়া খারু বনোৱা ব্যক্তি ডেস লং ইয়ার্স অফ হার্ড লেবাৰ ফাৰ্ষ্ট এজ এ টিউট টেইলৰ দেন এজ এ বেংগল মেকার হি হেজ ফেইল টু এ হাউস ইমান বছৰ ধৰি দীঘলীয়া পৰিশ্ৰম করার পিছতো প্রথম অবস্থা এজন দৰ্জী হিচাপে তাৰপিছত এজন খারু বনোৱা ব্যক্তি হিচাপে তেওঁ কিন্তু ঘৰটো বনাবলৈ তেওঁ পৰা নাই ফেইল হৈছে ঘৰটো বনাব পৰা নাই ৰিন'ভেট মানে ঘৰৰ পুনৰ নিৰ্মাণ কৰি অলপমান ভাল ঠিক ঠাক কৰা চেণ্ট ইজ টু চাঞ্চ টু স্কুল আৰু নিজৰ দুটা ল'ৰাক স্কুললৈও পঠাব পৰা নাই তেওঁ ঘৰটোও বনাব পৰা নাই ইমান দিন কষ্ট কৰাৰ পিছত প্ৰথমতে দৰ্জি হিচাপে তাৰপিছত বেংগল মেকাৰ হিচাপে কিন্তু তাৰ লগতে তেওঁ আৰু কাম কৰ আৰু এটা কাম কৰিব পৰা নাছিল যে নিজৰ দুটা ল'ৰাক স্কুললৈ পঠিয়াব পৰা নাছিল

भल्ड बुझी पा थैंक यू